হাই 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 হেল্ল' নমস্কাৰ, ৱেলকাম টু লিটল বৰুৱা চেনেল। আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম। আৰু আজি মই আছোঁ ক'ত জানানে, গুপ্তা ব্ৰিজ। মানে আপোনাৰ পিকনিকৰ দিনত পিকনিক খাবলৈ ধুনীয়া আৰু প্লেচটো ন দাদা? আপোনালোকে কি পিকনিক খাব আহিছে নে কিবা? এনেই আমি পিকনিক খাব আহিছিলোঁ। পিকনিক খালে? খালোঁ। ক'ৰ পৰা আহিছে? আমি গুৱামুখৰ পৰা আহিছোঁ। গুৱামুখৰ পৰা আহিছে। চাই কেনেকুৱা লাগিছে এনেই জেগাটো? ভাল প্লেচ, আপোনালোকে আহক আৰু এনজয় কৰক। আমি আহিলোঁ, এনজয় কৰি আছোঁ। পুরা জোর লাগিছে নি, জোর লগা একে। আমি এতিয়া পানি তলত যাম আর আপনার পানি তলের মাছ কিছু নজরা দেখাম। হেৰি কোৱাচোন, কি কি মাছ পায় ইয়াত? পাতিবা, চেপা পাতিবা নেকি? চা চেপাটো কেনেকৈ পাতিব দেখাচোন অলপ। মানে ইয়াত কি শিলৰ মাছত কি কি মাছ পায় ইয়াত প্ৰায়ভাগ? শিলগৰীয়া, খিচা, পিঠিয়া মাছো পায় নেকি? আচ্ছা, তোমালোকৰ ঘৰ ইয়াতে? কি লিখা? আদিবাসী ন? তাৰপিছত এই ৰাতিপুৱা কোনো বেলেগে নাচায় আৰু? কেইটা বজাত আহে আপোনালোকে ইয়াত চাবলৈ চেপাটো? পাঁচটামান বজাতে আহে। দোস্ত চাওক, মানে আমাৰ যিটো গুপ্তা ব্ৰিজ বুলি কৈছোঁ তাৰ কিনাৰত ধুনীয়া এখন চাওক ভিউ। তাৰ লগতে মানে ইয়াত মানে পিঠিয়া মাছ পায় বুলি, পিঠিয়া মাছ বুলি কৈছে ন? পিঠিয়া মাছ মানে এইটো দীঘল দীঘলটো নহয় জানো, বগা বগা। আৰু আৰু তাৰ বাহিৰে কি মাছ পায়? নিচিলা চিচিলা পায় নেকি? চব পায় মিক্সাৰ। দোস্ত চাওক, কিবা এটা দেখাই দিছোঁ আপোনালোকক। ঠিক আছে, আৰু চাই থাকক। গুপ্তা ব্ৰিজ ন, চাই কেনেকুৱা লাগিছে? চাই এনেই ভাল লাগিছে, এনজয় কৰি ভাল লাগিছে। থেংক ইউ দেই। গুপ্তা ব্ৰিজত আহিছিলোঁতো, তাৰপৰা কিছুমান ভিডিঅ' দেখালোঁ আপোনালোকক। তাৰ মাজতে আমাৰ পূজাৰী এজনৰ লগ পালোঁ, আৰু লগতে ইমান ধুনীয়া এজন সুন্দৰ বান্দৰ আছে। বান্দৰটো ল'ব পাৰিলে দাদা? হাই হাই, ইমান ধুনীয়া, চেক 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 চেক, এইটো লৈছে লৈছে, চাওক চেক দিছে চেক। নমস্কাৰ দিয়া সকলোকে, সকলোকে নমস্কাৰ। বাই বাই দিয়া, বাই বাই, বাই বাই দিয়া, বাই বাই, বাই বাই দিয়া। ধুনীয়া ন, আহি লাগে ইয়াক। ওলোৱা ষ্টেক লোৱা, হা লোৱা লোৱা লোৱা, অকণে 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 অকণে।